এসআইৰ কেন্ডিডেটৰ কাৰণে বহুতেই ভাল খবৰ আৰু কি ভাল খবৰ আজি মই আপোনাক এই ভিডিঅটো সম্পূৰ্ণকৈ কবলৈ চেষ্টা কৰিম আশা কৰিছো আপোনাৰ ভিডিঅটো চাই বহুতেই ভাল লাগিব আহক তেনেলে দেৰি নকৰি আজিৰ ভিডিঅটো আমি ষ্টাৰ্ট কৰো চাওক আপুনি গম পাব সিদিনা আপোনালোকে এসআই ফিজিকেল এক্সাম আৰম্ভ হৈছিলে আৰু সেই ফিজিকেল এক্সামৰ আজি আপোনালোকৰ মেৰিট লিষ্ট প্ৰকাশ কৰিলে হয় আপোনালোকে ঠিকে হৈছে যিখন মেৰিট লিষ্ট আছে সেই মেৰিট লিষ্টখন আপোনালোকৰ প্ৰকাশ কৰি দিলে আপোনালোকে যদি চাব বিচাৰে এছএলপিৰ যিটো ৱেবছাইট আছে তাত আপোনালোকে ক্লিক কৰিব তাত ক্লিক কৰিলে আপোনালোকে সকলো ডিটেইলছ ডাউনলোড কৰি আপোনালোকে পিডিএফত চাব পাৰিব মেইলৰ এক্সট্ৰাকে আছে আপোনালোকৰ ফিমেলৰ এক্সট্ৰাকে আছে তাত আপোনালোকে ক্লিক কৰি চাব পাৰিব সেইদিনা এক্সাম গৈছিলে আপোনালোকে ধুনীয়াকৈ এতিয়া দি দিলে আপোনালোকে ইমান সোনকালে আপোনালোকৰ মেৰিট লিষ্ট দি দিলে এইবাৰ আপোনালোকৰ চাকৰি অতি সোনকালে দি দিব আসাম পুলিচৰ আপোনালোকৰ এছআই যিখিনি কেণ্ডিডেট আছে আৰু আপুনি যিখিনি পাছ কৰিছে এটা ধুনীয়াকৈ আপোনালোকে ডাউনলোড কৰক আৰু যিবিলাকে পাছ কৰিলে এছএলপিৰ ক্ষেত্ৰত সেইবিলাকক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল সিহঁতলৈ আৰু আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে সোনকালে ডাউনলোড কৰি চাওক যিটো এছএলপিৰ ৱেবছাইট আছে এছএলপিৰ ৱেবছাইটত আপোনালোকে ডাউনলোড কৰি চাব পাৰিব মেইলৰ এক্সট্ৰাক আছে ফিমেলৰ এক্সট্ৰাক আছে আপোনালোকৰ ফাইনেল মেৰিট লিষ্টখন এছএলপিৰ যিখন ফাইনেল মেৰিট লিষ্ট আছে সেইখন সম্পূৰ্ণকৈ ডাউনলোড হৈ গৈ সম্পূৰ্ণকৈ আপোনালোকক দি দিলে সোনকালে আপোনালোকে ডাউনলোড কৰি চাই লওক আশা কৰিছো আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক বাটনত এটা লাইক কৰিব আৰু যদি আপুনি এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি পেলাই একেবাৰে নাপাহৰিব আজিলৈ ভিডিঅ'টোত এইখিনি আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল ধন্যবাদ জয় হিন্দ